টেক লাৰ্ণিঙৰ অন্যতা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। বন্ধু-বান্ধৱীসকল, তোমালোকে যদি ফোনপে ইউজ কৰিব নাজানা তেনেহ'লে এই ভিডিঅ'টি একেবাৰে শেষলৈকে চাই থাকিবা। তোমালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম তোমালোকে ফোনপেৰ জৰিয়তে কেনেকুৱা ধৰণে মোবাইল ৰিচাৰ্জৰ পৰা আদি কৰি কাৰেণ্টৰ বিল ঘৰৰ পৰাই পে' কৰিব পাৰিবা, টিভি ৰিচাৰ্জ কৰিব পাৰিবা আৰু লগতে তোমালোকে চিলিণ্ডাৰ বুকিঙো ঘৰৰ পৰাই কৰিব পাৰিবা আৰু বেংকৰ ট্ৰেনজেকশ্যনৰ লগতে তোমালোকে বেংকৰ বেলেঞ্চো চেক কৰি ল'ব পাৰিবা এই এপ্লিকেশ্যনটোৰ জৰিয়তে। এই এপ্লিকেশ্যনটো বহুতো সিকিউৰ হয়। ফোনপে যিটো এপ্লিকেশ্যন হয় এই এপ্লিকেশ্যনটো তোমালোকে কেনেকুৱা ধৰণে ইউজ কৰিবা ষ্টেপ বাই ষ্টেপ তোমালোকক বুজাই দিম। ভিডিঅ'টি একেবাৰে শেষলৈকে চাই থাকিবা। যদিহে আমাৰ চেনেলত তোমালোকে প্ৰথমবাৰৰ কাৰণে আহিছা তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি কাষৰ নটিফিকেশ্যন বেলটো প্ৰেছ কৰি ৰাখিবলৈ সকলোকে অনুৰোধ জনাইছোঁ, কাৰণ এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ অহাৰ লগে লগে যাতে তোমালোকে সকলোতকৈ আগতে পোৱা। তোমালোকে ডেছক্ৰিপশ্যনত এটা লিংক দিয়া আছে ভিডিঅ'টিৰ, তো সেই লিংকটোত ক্লিক কৰি ফোনপে এপ্লিকেশ্যনটো ডাউনলোড কৰি ল'ব লাগিব। তাৰপিছত নহ'লে বা প্লে ষ্ট'ৰটো আছে সেই এপ্লিকেশ্যনটো ফোনপে যিটো এপ্লিকেশ্যন হয় প্ৰথমতে ডাউনলোড কৰি ল'ব লাগিব, বৰ বেছি এমবিৰ নহয়। তাৰপিছত ফোনপে এপ্লিকেশ্যনটো অ'পেন কৰি ল'ব লাগিব। অ'পেন কৰাৰ পিছত তোমালোকৰ মোবাইলৰ পেজখন এনেকুৱা ধৰণে খোল খাব। তোমালোকে ইয়াতে যিটো তোমালোকৰ ফোন নাম্বাৰ হয় এণ্টাৰ ইয়ৰ মোবাইল নাম্বাৰ, অৰ্থাৎ তোমালোকৰ ইয়াতে মোবাইল নাম্বাৰটো দি দিব লাগিব যিটো বেংকৰ লগত ৰিলেটেড। তাৰপিছত প্ৰচিড অপশ্যনটোত ক্লিক কৰি দিব লাগিব। তাৰপিছত এলাও অপশ্যনত ক্লিক কৰি দিব লাগিব। এলাও কৰি দিয়াৰ পিছত তোমালোকৰ এনেকুৱা ধৰণে চেণ্ডিং SMS দেখুৱাব। তাৰপিছত তোমালোকৰ মোবাইললৈ এটা OTP আহিব। তোমালোকৰ যিটো OTP হয় সেই OTPটো তোমালোকৰ নিজে নিজে ৰিডাইৰেক্টিং হৈ যাব। লোডিং হৈ গৈছে দেখিবলৈ পাইছা। তাৰপিছত তোমালোকৰ মোবাইললৈ এটা SMS আহিব এনেকুৱা ধৰণে। তাৰপিছত মোবাইলৰ পেজখন এনেকুৱা ধৰণে তোমালোকে দেখিবলৈ পাবা। ইয়াতে তিনিটামান অপশ্যন তোমালোকৰ তিনিটা অপশ্যন এলাও কৰিব দিব। তো সেই তিনিটা অপশ্যন তোমালোকে এলাও কৰি দিবা। এলাও কৰাৰ পিছত তোমালোকৰ ইয়াতে এড বেংক একাউণ্ট বুলি তোমালোকে দেখিবলৈ পাইছা। তোমালোকৰ বেংকৰ একাউণ্ট ইয়াতে এড কৰিব লাগিব। এড বেংক একাউণ্টত ক্লিক কৰি দিব লাগিব। এড বেংক একাউণ্টত ক্লিক কৰাৰ পিছত তোমালোকৰ যিটো বেংক হয় ইয়াতে ওপৰতে চাৰ্চ কৰি ল'বও পাৰিব। তাৰপিছত ইয়াতে যিটো বেংক হয় ইয়াতে চিলেক্ট কৰিব লাগিব। মই ইয়াতে ষ্টেট বেংক অফ ইণ্ডিয়া চিলেক্ট কৰি দিছোঁ। তাৰপিছত তোমালোকৰ যিটো ফোন নাম্বাৰ বেংকৰ লগত ৰেজিষ্টাৰ্ড আছে সেই নাম্বাৰটো ইয়াতে চিলেক্ট কৰিব লাগিব। তাৰপিছত কণ্টিনিউ কৰি দিব লাগিব। কণ্টিনিউ কৰাৰ পিছত তোমালোকে এনেকুৱা ধৰণে SMS চেণ্ড বুলি দেখিবলৈ পাবা আৰু ইয়াতে ফেটচিং ইয়ৰ বেংক একাউণ্ট ডিটেইল, অৰ্থাৎ তোমালোকৰ যিখিনি বেংকৰ ডিটেইল সকলো এই এপ্লিকেশ্যনটোৱে লৈ লৈছে। তোমালোকে ইয়াতে দেখিবলৈ পাইছা সকলো ডিটেইল ব্ৰাঞ্চ চাপাখোৱা FC টাইপ ছেভিং এনেকুৱা ধৰণে দেখিবলৈ পাবা। তাৰপিছত তোমালোকে ছেট ভীম UPI পিন বুলি দেখিবলৈ পাইছা, তাতে ক্লিক কৰিব লাগিব। তাত ক্লিক কৰাৰ পিছত তোমালোকৰ ডেবিট বা ATM কাৰ্ডৰ লাষ্টৰ 6টা সংখ্যা ইয়াতে লিখিব লাগিব। তাৰপিছত MMYY যিটো সংখ্যা থাকে ইয়াতে লিখি দিব লাগিব। লিখি দিয়াৰ পিছত তোমালোকে এনেকুৱা ধৰণে অপশ্যনটো দেখিবলৈ পাবা। তাৰপিছত কণ্টিনিউ কৰি দিব লাগিব। কণ্টিনিউ কৰাৰ পিছত তোমালোকৰ মোবাইললৈ এটা SMS আহিব। তাৰপিছত এণ্টাৰ OTP, অৰ্থাৎ এণ্টাৰ OTPটো তোমালোকে লিখিব নালাগে, নিজে নিজে এইটো বহি যাব। তাৰপিছত এই ছেট UPI পিন বুলি তোমালোকে ইয়াতে দেখিবলৈ পাইছা যিটো ইয়াতে UPI পিনটো তোমালোকে লিখিব লাগিব। 4টা সংখ্যা UPI পিন থাকে, অৰ্থাৎ এই UPI পিনটো তোমালোকৰ মনত থাকিব লাগিব। যিকোনো ট্ৰেনজেকশ্যন অৰ্থাৎ মোবাইল ৰিচাৰ্জ কৰিবলৈ এই UPI পিনটো তোমালোকক লাগিব। তাৰপিছত UPI পিন 4টা লিখি লোৱাৰ পিছত তোমালোকে ৰাইট চাইডত ক্লিক কৰি দিব লাগিব। তাৰপিছত তোমালোকৰ একাউণ্ট এডেড ছাকচেছফুল, অৰ্থাৎ তোমালোকৰ ছাকচেছফুল হৈ গ'ল। তাৰপিছত তোমালোকে ইয়াতে ডান অপশ্যনত ক্লিক কৰি দিব লাগিব। ডান কৰি দিয়াৰ পিছত এতিয়া তোমালোকে সকলো কৰিব পাৰিবা। তোমালোকে মোবাইল ৰিচাৰ্জ কেনেকুৱা ধৰণে কৰে বা কাৰেণ্টৰ বিল কেনেকুৱা ধৰণে পে' কৰে বা বেংকৰ বেলেঞ্চ কেনেকুৱা ধৰণে তোমালোকে চেক কৰিবা সকলো দেখুৱাই দিম। তোমালোকক মই প্ৰথমতে দেখুৱাই দিছোঁ মোবাইল ৰিচাৰ্জ কেনেকুৱা ধৰণে কৰিবা। মোবাইল ৰিচাৰ্জত ক্লিক কৰি দিবা। তাৰপিছত তোমালোকে ইয়াতে যিটো নাম্বাৰলৈ তোমালোকে ৰিচাৰ্জ কৰা সেই নাম্বাৰটো ইয়াতে টাইপ কৰি দিব লাগিব। সেই নাম্বাৰটো টাইপ কৰি দিয়াৰ পিছত তোমালোকে ইয়াতে আকৌ এবাৰ ক্লিক কৰি দিব লাগিব ফোন নাম্বাৰটোতে। তাৰপিছত তোমালোকে যিমান টকা ভৰোৱা ইয়াতে এমাউণ্টটো লিখি দিব লাগিব। এণ্টাৰ এমাউণ্ট বুলি তোমালোকে ইয়াতে দেখিবলৈ পাইছা। ইয়াতে তোমালোকে যিমান টকা ভৰোৱা সেইটো লিখি দিব লাগিব ৰুপিজটো। তাৰপিছত ভিউ প্লেনত ক্লিক কৰি তোমালোকে আনলিমিটেড পেক ভৰাব পাৰিবা। তাৰপিছত ৰিচাৰ্জ অপশ্যনত তোমালোকে ক্লিক কৰি দিব লাগিব। ৰিচাৰ্জ অপশ্যনত ক্লিক কৰি দিলে তোমালোকৰ হ'ব। তো মই দেখুৱাই দিছোঁ। ৰিচাৰ্জ অপশ্যনত ক্লিক কৰি ইয়াতে ছেট UPI পিন, অৰ্থাৎ তোমালোকে অলপ আগতে যিটো UPI পিন দিছিলা সেই UPI পিনটো ইয়াতে টাইপ কৰিব লাগিব। UPI পিনটো টাইপ কৰাৰ পিছত টিক মাৰ্কত ক্লিক কৰি দিবা। তাৰপিছত পে'মেণ্ট ছাকচেছফুল, অৰ্থাৎ এনেকুৱা ধৰণে তোমালোকৰ মোবাইল ৰিচাৰ্জ কৰাব পাৰিব। মোবাইললৈ এটা SMS আহিব তোমালোকৰ এনেকুৱা ধৰণে তোমালোকৰ ৰিচাৰ্জ ভৰোৱা হ'ল বুলি। তো তোমালোকে চাব পাৰিবা। ডান কৰি দিলে তোমালোকৰ ৰিচাৰ্জ ছাকচেছফুল হৈ গৈছে। এতিয়া তোমালোকক দেখুৱাই দিছোঁ বেংকৰ বেলেঞ্চ কেনেকুৱা ধৰণে চেক কৰিবা। বেংকৰ বেলেঞ্চ চেক কৰিবলৈ তোমালোকে ইয়াতে কি কৰিব লাগিব, চেক বেলেঞ্চত ক্লিক কৰিব লাগিব। তাৰপিছত ওপৰতে যিটো অপশ্যন দেখিবলৈ পাইছা ষ্টেট বেংক অফ ইণ্ডিয়া, তো ইয়াতে ক্লিক কৰিব লাগিব। তোমালোকে ইয়াত ক্লিক কৰাৰ পিছত লোডিং অপশ্যন দেখিবলৈ পাইছা। লোডিং হোৱাৰ পিছত তোমালোকে ইয়াতে কি কৰিব লাগিব, UPI পিনটো দিব লাগিব। UPI পিনটো দিয়াৰ পিছত তোমালোকৰ এনেকুৱা ধৰণে বেংক ছাকচেছফুল, অৰ্থাৎ তোমালোকৰ দেখিবলৈ পাইছা এনেকুৱা ধৰণে এমাউণ্টটো দেখুৱাই দিছে। তো এনেকুৱা ধৰণে তোমালোকে যিকোনো কাম কৰিব পাৰিবা। বেংকৰ লগত ৰিলেটেড সকলো কাম তোমালোকে ইয়াৰ পৰা কৰিব পাৰিবা। তোমালোকে ইয়াতে দেখিবলৈ পাইছা ট্ৰেন্সফাৰ মানি।
টু কণ্টেক্টত ক্লিক কৰি তোমালোকে যালৈ পইচা পঠাব বিচৰা বা যিজন মানুহলৈ পইচা পঠাব বিচৰা সেই নাম্বাৰটো ইয়াতে টাইপ কৰিব লাগিব, নহ'লে সিলেক্ট কৰি ল'লে হ'ব। তাৰপিছত তোমালোকে যিটো UPI পিন হয় তোমালোকৰ UPI পিনটো দিব লাগিব। তো এনেকুৱা ধৰণে তোমালোকে যিকোনো মানি ট্ৰান্সফাৰ কৰিব পাৰিবা। তো মানি ট্ৰান্সফাৰ তাৰপিছত তোমালোকে ইয়াতে দেখিবলৈ পাইছা ইলেক্ট্ৰিচিটি অৰ্থাৎ কাৰেণ্টৰ বিলটো তোমালোকে এনেকুৱা ধৰণে একেধৰণে তোমালোকক যিটো মোবাইল ৰিচাৰ্জ কৰাৰ পদ্ধতি দেখুৱাইছিলোঁ অৰ্থাৎ সেই একেধৰণে তোমালোকে কৰিব পাৰিবা। ইয়াতে তোমালোকে বিলাৰ নেম সিলেক্ট কৰি ল'ব লাগিব। তাৰপিছত তোমালোকৰ যিটো কনজিউমাৰ নাম্বাৰ হয় সেই কনজিউমাৰ নাম্বাৰটো দিব লাগিব, কাৰেণ্টৰ বিলৰ কাগজত তোমালোকে পাই যাবা। তাৰপিছত তোমালোকে যিটো UPI পিন হয় UPI পিনটো দিব লাগিব। তাৰপিছত এমাউণ্টটো দি তোমালোকে ছাকচেছফুল তোমালোকক দেখুৱাই দিব কাৰেণ্টৰ বিল। এনেকুৱা ধৰণে অৰ্থাৎ মোবাইল ৰিচাৰ্জ কৰোৱা ধৰণে তোমালোকে কৰিব পাৰিবা। তো যদি এই ভিডিঅ'টি ভাল লাগিল তোমালোকে এটা লাইক কৰি দিবা, আৰু যদি আমাৰ চেনেলত তোমালোকে প্ৰথমবাৰৰ কাৰণে আহিছা তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি কাষৰ নটিফিকেশ্যন বেলটো প্ৰেছ কৰি ৰাখিবলৈ সকলোকে অনুৰোধ জনাইছোঁ, কাৰণ এনেকুৱা ধৰণৰ ভিডিঅ' মোৰ অহাৰ লগে লগে যাতে তোমালোকে সকলোতকৈ আগতে পোৱা। ধন্যবাদ।